এখন সৰু গাঁৱত নবীন নামৰ এজন ব্যক্তি বাস কৰিছিল। নবীনৰ এখন নাৰিকলৰ বাগিচা আছিল আৰু নবীনৰ এজনী মৰম লগা ছোৱালীও আছিল। ছোৱালীজনীৰ নাম আছিল ৰাখী। ৰাখীৰ নাৰিকলৰ গছত উঠিবৰ বৰ হেঁপাহ আছিল, কিন্তু ৰাখীয়ে নাৰিকলৰ গছত উঠিব নাজানিছিল। এদিনাখনৰ কথা, নবীনে নাৰিকল পাৰিবলৈ নাৰিকলৰ গছত উঠিব খুজিছিলে। তেতিয়াই ৰাখীয়ে ক'লে, দেউতা, ময়ো নাৰিকলৰ গছত উঠিব বিচাৰোঁ, মোকো শিকাই দিয়া না। ৰাখী, তুমি নাৰিকলৰ গছত উঠিনো কি কৰিবা? আৰু যদি তুমি নাৰিকলৰ গছত উঠা আৰু কেনেবাকৈ যদি পৰি যোৱা, তেনেহ'লে তুমি বহুত দুখ পাবা আৰু তোমাৰ মৃত্যু হ'ব পাৰে। সেইবাবে মই তোমাক নাৰিকলৰ গছত কেতিয়াও উঠিবলৈ নিশিকাওঁ আৰু তোমাক উঠিবও নিদিওঁ। কিন্তু দেউতা, মই নাৰিকলৰ গছত উঠিব বিচাৰোঁ। মই এবাৰ ক'লো নহয় নেলাগে বুলি, মানে নেলাগে। এতিয়া মোক বেছি আমনি কৰি নাথাকিবা। ৰাখীয়ে বহুতবাৰ কোৱাৰ স্বত্তেও নবীনে তাইক গছত উঠোৱা নিশিকালে, কিন্তু ৰাখীয়ে তথাপিও নাৰিকলৰ গছত উঠিব বিচাৰিছিল। আৰে ৰাখী, মই ভালকৈ কৈছোঁ, কিন্তু তুমি নাৰিকলৰ গছত উঠিব নেলাগে। মই তোমাৰ জীৱনটো বিপদত পেলাব নোখোজোঁ। কিন্তু দেউতা, তুমিচোন নাৰিকলৰ গছত উঠি নপৰায়ে, তাৰ পৰা তুমি কিমান ভালকৈ নাৰিকলবোৰ পাৰি দিয়া, তেনেহ'লে মই নাৰিকলৰ গছত উঠি নাৰিকল পাৰিব কিয় নোৱাৰোঁ? ৰাখী, মই এই কাম কৰিবলৈ বাধ্য। ইয়াৰ বাহিৰেতো মই বেলেগ কামো কৰিব নাজানো। সেইবাবে মই নিজৰ জীৱনটো বিপদত পেলাই এইবোৰ কাম কৰিবলগীয়া হৈছে। নহ'লেনো মই তোমালোকক কেনেকৈ লালন পালন কৰিম? আৰু মোৰ নিচিনাকৈ তোমাৰ জীৱনটো মই বিপদত পেলাব নোখোজোঁ। সেইবাবে মই তোমাক কেতিয়াও কচত উঠিব নিদিওঁ। তাৰপিছত নবীনে কঁকালত এখন কাপোৰ বান্ধি গছৰ ওপৰলৈ উঠিব ধৰিলে। কিমান ভাল হ'লহেঁতেন যেতিয়া মোক দেউতাই গছত উঠোৱা শিকাই দিলেহেঁতেন, কিন্তু দেউতাইতো মোক গছত উঠিবই নিদিয়ে। কিছু সময় পিছত নবীনে সেই গছডালৰ একেবাৰে ওপৰ গৈ পালে। ৰাখী, মই এতিয়া নাৰিকলবোৰ তলত পেলাই দিম, তুমি এই গছডালৰ পৰা দূৰত থাকা। নিজৰ দেউতাকৰ কথা শুনি ৰাখীয়ে সেই গছডালৰ পৰা অলপমান আঁতৰত গ'ল। তাৰপিছত নবীনে নিজৰ কঁকালৰ পৰা কাঁচিখন উলিয়ালে আৰু এটা এটাকৈ নাৰিকলবোৰ ছিঙি পেলাই তলত পেলাব ধৰিলে। আৰু তেনেকৈ নবীনে সেই গছডালৰ গোটেইবোৰ নাৰিকল তলত পেলাই দিলে। আৰু গোটেইবোৰ নাৰিকল শেষ হোৱাৰ পিছত নবীনে তললৈ আহিব ধৰিলে। তাৰপিছত নবীন আৰু ৰাখীয়ে সেই নাৰিকলকেইটা এটা খৰাহিত ভৰাই বজাৰলৈ বিক্ৰী কৰিব গুচি গ'ল। আৰু সন্ধিয়া হোৱাৰ পিছত নবীন আৰু ৰাখীয়ে সেই নাৰিকলকেইটা বিক্ৰী কৰি নিজৰ ঘৰলৈ গৈ পায়। সিহঁতে ঘৰলৈ গৈ দেখিলে যে সিহঁতৰ ঘৰত মহাজন থিয় হৈ আছে। মহাজনক দেখি সিহঁতে আচৰিত হৈ গ'ল। আৰে মহাজন, আপুনি ইয়াত? আৰে মোক দেখি তই ভয় খাই গ'লি নেকি? নাই নাই মহাজন, তেনেকুৱা একো কথা নাই। মই ভাবিলোঁ তোক এবাৰ মনত পেলাই দি যাওঁ। তই যে মোৰ পৰা ইমানবোৰ ঋণ লৈছিলি, এতিয়া সেইবোৰ পৰিশোধ কৰাৰ সময় আহি পাইছে। মোক অহা সপ্তাহতে পইচা লাগিব, নহ'লে মই তোৰ নাৰিকলৰ বাগিচাখন নিজৰ নামত লৈ ল'ম। মহাজন, আপুনি যদি আৰু কেইদিনমান সময় দিলেহেঁতেন। বাৰু মই তোক 10 দিন কৰি দিছোঁ, 10 দিনৰ ভিতৰত কিন্তু তই মোৰ ঋণ পৰিশোধ কৰিবই লাগিব। তেনেকৈ কৈ মহাজন তাৰ পৰা গুচি যায়। মহাজনৰ কথাবোৰ শুনি নবীন চিন্তিত হৈ পৰিল। নবীনক এনেকৈ চিন্তিত দেখি নবীনৰ পত্নী ৰাধাই তেওঁক ক'লে, আপুনি চিন্তা নকৰিবচোন, সকলো ঠিক হৈ যাব। সেই সকলোবোৰ কথা ৰাখীয়ে শুনি আছিল আৰু ৰাখীৰ বৰ বেয়া লাগিছিল। পিছদিনাখন ৰাতিপুৱা অতি সোনকালে নবীনে উঠিলে আৰু ৰাখীক লৈ নাৰিকল পাৰিবলৈ নাৰিকলৰ বাগিচালৈ গ'ল। নাৰিকলৰ বাগিচালৈ গৈ নবীনে নাৰিকলৰ গছত উঠিলে আৰু জলদি জলদি নাৰিকলবোৰ পাৰিব ধৰিলে। তেতিয়াই নবীনৰ মূৰটো ঘূৰাই যোৱাত নবীন গছডালৰ পৰা তলত পৰি গ'ল। আৰে মৰি গ'লো ৰে, মূৰটো কিবা যেন ভাঙিয়ে গ'ল। বহুত জোৰকৈ পৰাৰ বাবে নবীনে পৰি বহুত দুখ পাইছিল। তাৰপিছত ৰাখীয়ে অতি সোনকালে নবীনক হস্পিটেলত ভৰ্তি কৰালে। হস্পিটেলত নিয়াত ডক্টৰে নবীনক চলা ফুৰা কৰিবলৈ বন্ধ কৰি দিবলৈ ক'লে, কাৰণ নবীনে ভৰিত বহুত আঘাত পাইছিল। এতিয়া মই মহাজনৰ ঋণবোৰ কেনেকৈ পৰিশোধ কৰিম? মই আমাৰ নাৰিকলৰ গছবোৰ মহাজনক লৈ যাবলৈ কেতিয়াও নিদিওঁ। পিছদিনাখন ৰাতিপুৱা ৰাখীয়ে অতি সোনকালে উঠিলে আৰু নাৰিকলৰ বাগিচালৈ গ'ল। ৰাখীয়ে নাৰিকলৰ বাগিচালৈ গৈ এডাল নাৰিকল গছক ওপৰৰ পৰা তললৈ অতি মনোযোগেৰে চাব ধৰিলে।
আৰে এই নাৰিকলৰ গছবোৰ কিমান ওখ হয়, দেউতাই বা কেনেকৈ ইমান ওপৰলৈ যায়। তাৰপিছত ৰাখীয়ে নাৰিকলৰ গছডালত উঠিবৰ বাবে চেষ্টা কৰিব ধৰিলে। ৰাখীয়ে বহুতবাৰ চেষ্টা কৰিলে, কিন্তু ৰাখীয়ে সেই গছডালত উঠিব পৰা নাছিল। তাই বাৰে বাৰে পিছলি তলত পৰি গৈছিল আৰু অৱশেষত ৰাখীৰ চেষ্টা সফল হ'ল। ৰাখীয়ে নাৰিকলৰ গছডালৰ ওপৰলৈ উঠি যাব ধৰিলে। নিজে গছৰ ওপৰত উঠিব পাই ৰাখীৰটো আনন্দৰ ঠিকনাই নাছিল। তাৰপিছত ৰাখীয়ে নাৰিকল পাৰিব ধৰিলে। ৰাখীয়ে নাৰিকল পাৰিয়েই আছিল তেতিয়াই ৰাখীয়ে সন্তুলন হেৰুৱাই তললৈ পৰিব ধৰিলে। বচোৱা, মোক বচোৱা, মই গছৰ পৰা পৰিব ধৰিছোঁ, বচোৱা, মোক বচোৱা। তেতিয়াই ৰাখীৰ চিঞৰ সেই ৰাস্তাটোৰে যাই থকা এজনী চোৰেলে শুনিলে আৰু চোৰেলজনীয়ে ৰাখীক নিজৰ কোলাত লৈ বচাই ল'লে। এতিয়াই তলত পৰি যদি তোমাৰ মৃত্যু হ'লহেঁতেন তেতিয়া কি হ'লহেঁতেন? ৰাখীয়ে চোৰেলজনীক দেখি বেয়াকৈ ভয় খাই যায়। চোৰেল, তুমি চোৰেল হৈ মোৰ জীৱন বচাইছা। ইয়াৰ পিছত নেক্সট পাৰ্টটো কি হ'ল চাবৰ কাৰণে কমেণ্ট বক্সত দিয়া লিংকটোত ক্লিক কৰক।